হয় প্রধানমন্ত্রী নরেন্দ্র মোদী। নিষ্ঠুর প্রধানমন্ত্রী নরেন্দ্র মোদী। মৃত্যুক লৈ নির্মম ধেমালি নরেন্দ্র মোদীর। মোদীর নির্দয় কৌতুকক সৌদিশে সমালোচনা। কিমান অসংবেদনশীল হলে এজন ব্যক্তিয়ে মৃত্যুক লৈ ধেমালি কৰিব পাৰে, কিমান নির্দয় হলে এগৰাকী যুবতীৰ চৰম সিদ্ধান্তক লৈ কৌতুক কৰিব পাৰে এজন মানুহে। আপুনি কল্পনা কৰিব নোৱাৰা ধৰণে এইবাৰ মৃত্যুক লৈ ধেমালি কৰি সমালোচনাৰ সন্মুখীন হৈছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ৰিপাব্লিক টিভিৰ এক অনুষ্ঠানত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৰা এটা নিৰ্দয় ধেমালিয়ে সকলোকে হতবাক কৰি তুলিছে। নিজৰ ভাষণত প্ৰধানমন্ত্ৰী মোদীয়ে এগৰাকী যুৱতীয়ে চৰম সিদ্ধান্ত লৈ লিখা পত্ৰত বানান ভুল কৰাৰ প্ৰসংগ দাঙি ধৰে। ইয়াকে লৈ এক তুলুঙা মন্তব্যও কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে। অধ্যাপকৰ জৰী হৈও অন্তিম পত্ৰত ভুল বানান লিখি থৈ যোৱাৰ কথা কৈ তেওঁ সকলোকে হহুৱাবলৈ যত্ন কৰে। কিন্তু প্ৰধানমন্ত্ৰীগৰাকীৰ এই ভাষণ সামাজিক মাধ্যমত ভাইৰেল হৈ পৰাৰ পাছতেই চৌদিশে সমালোচিত হৈছে প্ৰধানমন্ত্ৰীগৰাকী। প্ৰথমতে শুনি লওক প্ৰধানমন্ত্ৰী মোদীৰ সেই ভাষণ। এক চুটকুলা হম শুনতে থে ও জৰা বতানা চাহতা হুঁ। এক প্ৰফেসৰ থে और उनकी बेटी ने आत्महत्या की तो एक चीट छोड़ करके गई कि मैं जिंदगी में थक गई हूं, मैं जीना नहीं चाहती हूं, तो मैं काकरिया तालाब में कूद करके मर जाऊंगी। अब सुबह देखा बेटी घर में नहीं है तो बिस्तर में चिट्ठी मिली तो पिताजी को बड़ा गुस्सा आया। बोले मैं प्रोफेसर इतने साल मैंने मेहनत की अभी भी बोले कांकरिया स्पेलिंग गलत लिख के जाती है। এগৰাকী যুৱতীৰ চৰম সিদ্ধান্তক লৈ এয়াই প্ৰধানমন্ত্ৰীগৰাকীৰ সংবেদনশীলতা। সততে যুৱ প্ৰজন্মক লৈ গৌৰৱ কৰি অহা প্ৰধানমন্ত্ৰী মোদীয়ে হয়তো নাজানে হতাশা এতিয়া ভাৰতবৰ্ষত এক ব্যাধিত পৰিণত হৈছে। হতাশাত ভুগিয়েই প্ৰতি বছৰে হাজাৰ হাজাৰ যুৱক যুৱতীয়ে চৰম পথ বাছি লৈছে। ইউনিচেফৰ শেহতীয়া প্ৰতিবেদন অনুসৰি 15-24 বছৰ বয়সৰ প্ৰতি 7গৰাকী ব্যক্তিৰ এগৰাকী হতাশাত আক্ৰান্ত। 14% যুৱক যুৱতীয়েই হতাশাৰ শিকাৰ। তাতকৈও ভয়াৱহ তথ্য প্ৰকাশ কৰিছে ICICI লুম্বাৰ্ডৰ এক অধ্যয়নত। এই প্ৰতিবেদন অনুসৰি ভাৰতৰ যুৱ প্ৰজন্মৰ 65% আছে হতাশাৰ লক্ষণ। 64% আক্ৰান্ত হৈছে নিদ্ৰাৰ সমস্যাত। অত্যাধিক কামৰ হেঁচা বা কৰ্মসংস্থাপনহীনতা দুয়োটাই হৈ পৰিছে হতাশাৰ কাৰণ, যাৰ বাবে ভাৰতত অতি ভয়াৱহ হাৰত বৃদ্ধি পাইছে চৰম সিদ্ধান্ত লোৱাৰ ঘটনা। 2020-2021ত ভাৰতৰ 3,17,000 লোকৰ চৰম পথা। 2021ত প্ৰতিদিনে 450 জনকৈ লোকৰ চৰম সিদ্ধান্ত। টাইমছ অৱ ইণ্ডিয়াৰ বিশ্লেষণ অনুসৰি কেৰিয়াৰৰ সমস্যাৰ পৰিণতি চৰম পন্থা লোৱাৰ ঘটনা ভাৰতত 35% বৃদ্ধি পাইছে এটা বছৰত। সংস্থাপনহীনতাৰ বাবেও হাজাৰ হাজাৰ লোকে নিজক নিঃশেষ কৰি দিয়াৰ পথ বাছি লৈছে। কিন্তু ইয়াক লৈ মুঠেও উদ্বিগ্ন নহয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। বিশ্বৰ বিভিন্ন দেশে যুৱক যুৱতীৰ মানসিক স্বাস্থ্য সুস্থকৈ ৰাখিবৰ বাবে বিশেষ পদক্ষেপ লৈছে। কিন্তু ভাৰতত প্ৰধানমন্ত্ৰী মোদীয়ে ইয়াক গণ্য কৰিছে কৌতুকৰ বিষয়ৰূপে। প্ৰধানমন্ত্ৰীৰ এনে অসংবেদনশীল বক্তব্যৰ পাছতেই তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে। এক টুইটত তেওঁ উল্লেখ কৰে যে যুৱ প্ৰজন্মৰ হতাশা আৰু চৰম পন্থা কৌতুকৰ বিষয় নহয়। কেৱল 2021 চনতেই 1,64,033 ভাৰতীয়ই চৰম পন্থা বাছি লৈছে। ইয়াৰ ভিতৰত বেছিভাগেই যুৱ প্ৰজন্মৰ আৰু 30 বছৰৰ তলৰ। প্ৰধানমন্ত্ৰীকে ধৰি যিসকলে ইয়াক লৈ হাঁহিছে তেওঁলোকে হাঁহিৰ সলনি নিজকে শিক্ষিত আৰু সজাগ কৰি তোলা উচিত। প্ৰধানমন্ত্ৰীৰ এনে নিৰ্দয় কৌতুকক আন আন বিৰোধী দলসমূহেও কঠোৰ সমালোচনা কৰিছে। নিউজ এট ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।